নমস্কার, এই মুহূর্তত এক গুরুত্বপূর্ণ খবরলৈ স্টুডিওৰ মজিয়াত মই উৎপল দাস। সদৌ অসম জীৱিকা সখী সন্থাৰ উদ্যোগত সম্বোধন কৰা হয় এক সংবাদমেল। প্ৰাপ্য মজুৰি আদায়ৰ লগতে বিভিন্ন সমস্যা সমাধানৰ বাবে উচ্চতম কৰ্তৃপক্ষ তথা চৰকাৰক দৃষ্টিগোচৰ। নিউজ আৰু ৰিপৰ্ট। যোৰহাট প্ৰেছ ক্লাবত সদৌ অসম জীৱিকা সখী সন্থাৰ সংবাদমেল সম্বোধন। প্ৰাপ্য মজুৰি আদায়ৰ লগতে বিভিন্ন সমস্যা সমাধানৰ বাবে ঊৰ্ধ্বতম কৰ্তৃপক্ষ তথা চৰকাৰৰ দৃষ্টিগোচৰ। শনিবাৰে যোৰহাট প্ৰেছ ক্লাবত অনুষ্ঠিত এক সংবাদমেল সম্বোধনৰ যোগেদি সদৌ অসম জীৱিকা সখী সন্থাই তেওঁলোকৰ প্ৰাপ্য মজুৰি আদায়ৰ লগতে বিভিন্ন সমস্যা সমাধানৰ বাবে ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টিগোচৰ কৰে। সদৌ অসম জীৱিকা সখী সন্থাৰ সভানেত্ৰী অমিয়া বৰুৱা আৰু সম্পাদিকা দীপালী দত্তৰ উপস্থিতিত অনুষ্ঠিত সংবাদমেলত জীৱিকা সখীৰ গুৱাহাটী, তিনিচুকীয়া, নগাঁও, শদিয়া, সাপেখাতি আদিৰ পৰাও প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰি সমগ্ৰ বিষয়টোক গুৰুত্ব দিবৰ বাবে চৰকাৰলৈ আহ্বান জনায়। উল্লেখ্য যে 2012 চনৰ অক্টোবৰ মাহৰ পৰাই পৰ্যায়ক্ৰমে নিয়োজিত হৈ অহা জীৱিকা সখীসকলে বৰ্তমানলৈকে অতি নিম্নতম মাননীৰ বিনিময়ত কৰ্ম সম্পাদন কৰি অহাৰ প্ৰতিটো পিছতো আজি পৰ্যন্ত জীৱিকা সখীসকলৰ উচিত পাৰিতোষিক প্ৰদান কৰা নহ'ল। অসমৰ প্ৰতিখন গাঁও পঞ্চায়তে নিয়োজিত হৈ থকা জীৱিকা সখীসকলক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত স্থায়ীভাৱে নিযুক্তিৰ ব্যৱস্থাৰে নিযুক্তি পত্ৰ প্ৰদান কৰা, মাহিলী বেতন নিম্নতম 15,500 টকা নিৰ্ধাৰণ কৰাৰ লগতে প্ৰতিমাহে আদায় দিয়া চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰা সকলো সা সুবিধা প্ৰদান কৰাকে ধৰি বিভিন্ন দাবী উত্থাপন কৰিছে এই সন্থাই। অসম চৰকাৰৰ আগন্তুক কেবিনেট বৈঠকতো ফলপ্ৰসূ সিদ্ধান্ত গ্ৰহণেৰে জীৱিকা সখীসকলৰ দাবীসমূহ জানুৱাৰী মাহৰ ভিতৰত সমাধানৰ বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিবৰ বাবে মুখ্যমন্ত্ৰীগৰাকীক সন্থাই দাবী জনাইছে। অন্যথা শীঘ্ৰেই ৰাজ্যজুৰি তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি সদৌ অসম জীৱিকা সখী সন্থাই সংবাদমেল সম্বোধনেৰে ৰাজ্য চৰকাৰক স্পষ্ট কৰি দিছে। যোৰহাটৰ পৰা সীমান্তৰ ৰিপৰ্ট, নিউজ নাও 24x7।